নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম বুৰঞ্জীৰ 30টা প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু ইয়াতে আপোনালোকে কুইজ হিচাপে এটেম্প কৰিব পাৰিব এই প্ৰশ্নকেইটা। আৰু আজিৰ পৰা আপোনালোকে আমাৰ আসাম জিকে কুইজ .com ৱেবছাইটত ইংলিছতো কুইজবিলাক লাভ কৰিব। তো আহক আমাৰ আজিৰ ছেশ্যনটো আৰম্ভ কৰোঁ। তো ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা অথবা আপোনালোকৰ ব্ৰাউজাৰত টাইপিং কৰিব আসাম জিকে কুইজ .com, আপোনালোকে এই ৱেবছাইটটো পাই যাব। আৰু ইয়াতে সকলোবিলাক কুইজ ইতিমধ্যে প্ৰায় 40টামান কুইজ ইতিমধ্যে আগবঢ়োৱা হৈছে আৰু ইয়াতে সকলোবিলাক বৰ্তমান অসমীয়াত আগবঢ়োৱা হৈছে। আৰু কিছুমান কুইজ ইংৰাজীটো আছে, আপোনালোকে ইংৰাজীবিলাকো চাব। আৰু ইয়াতে অতি সোনকালে ছেকশ্যনবিলাক আহি যাব, অসমীয়াত এটেম কৰে, ইংৰাজীত এটেম কৰে, সকলোবিলাক লিংক আপোনালোকে পাই যাব। তো ইয়াতে প্ৰথম 15টা প্ৰশ্ন, 3 মিনিট সময় দিয়া হৈছে। অসমীয়া ভাষাৰ প্ৰথম পাঠ্যপুথি অসমীয়া ল'ৰাৰ মিত্ৰ এইখনৰ লেখক কোন? তো এইখনৰ লেখক হৈছে আনন্দৰাম ঢেকিয়াল ফুকন। আৰু ইয়াৰ পিছতে কোনজন লেখকৰ উপন্যাসৰ আধাৰত অদাৰ্য নামৰ কথাছবিখন নিৰ্মিত হৈছিল? অদাৰ্য নামৰ কথাছবিখন নিৰ্মিত হৈছিলে মামণি ৰহস্যম গোস্বামীদেৱৰ উপন্যাসৰ আধাৰত। তো ইয়াৰ পিছতে আছে পদ্মশ্ৰী বঁটা লাভ কৰা তথা অসম সাহিত্য সভাৰ সভানেত্ৰী পদত অধিষ্ঠিত প্ৰথমগৰাকী মহিলা কোন? তেওঁ হৈছে নলিনীৱালা দেৱী। তো এইটো প্ৰশ্নত যথেষ্টখিনি তথ্য লুকাই আছে, আপোনালোকে দুবাৰমান পঢ়ি চাব। তো ইয়াৰ পিছতে আছে বিখ্যাত উপন্যাস মিৰি জীয়ৰী কোনজন সাহিত্যিকৰ অৱদান? মিৰি জীয়ৰীখন কোনে লিখিছিলে? তো এইখন লিখিছিলে ৰজনীকান্ত বৰদলৈদেৱে। তো 5 নম্বৰ প্ৰশ্নটো, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে কোন চনত জ্ঞানপীঠ বঁটা লাভ কৰিছিলে? কোন চনত লাভ কৰিছিলে বাৰু? 1979 চনত। আৰু বন্ধু বান্ধৱীসকলক কওঁ, বহুতে কয় যে কিছুমান প্ৰশ্ন ভুল হৈছে। তো আপোনালোকে যদি ভুল অনুভৱ কৰে তেনেহ'লে কমেণ্ট কৰি সেইটো ক'ব ভিডিঅ'টোত, তো সেইটো শুদ্ধ কৰিবলৈ চেষ্টা কৰা হ'ব। মই যিমান পাৰোঁ সকলো সঠিকেই আগবঢ়াব চেষ্টা কৰিছোঁ, তথাপি যিবোৰ চাউচৰ পৰা সংগ্ৰহ কৰা হয় তাতেও কিছুমান ভুল থাকে, তাৰ কাৰণে ক্ষমা কৰিব। তো ইয়াৰ পিছতে অসমৰ প্ৰথম শিশু আলোচনীখনৰ সম্পাদকজনৰ নাম কি আছিলে? তো শিশু আলোচনীখনৰ সম্পাদকজন আছিলে গুণভীৰাম বৰুৱা। এতিয়া শিশু আলোচনীখন কি আছিলে সেইখনো আপোনালোকে আগন্তুক কুইজত পাই যাব। তামোল শব্দটো যিটো অসমীয়া সমাজৰ সকলো কামতে অপৰিহাৰ্য, সেয়া কোন জাতি বা গোষ্ঠীৰ অৱদান? কোন জাতি বা গোষ্ঠীৰ? অষ্ট্ৰিক জাতিৰ অৱদান সেইটো। তো 8 নম্বৰ প্ৰশ্নটো, 2004 চনত কোনগৰাকী অসমীয়া সাহিত্যিকে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে হীৰেন্দ্ৰনাথ দত্তই। অসমৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম কি আছিলে? যথেষ্ট ইজি প্ৰশ্ন এইটো, অৰুণোদয় হৈছে অসমৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম। অসমৰ উপন্যাস সম্ৰাট বুলি কোনজন সাহিত্যিকক কোৱা হৈছে? তো ইয়াতে সাহিত্যিক শব্দটো অকণমান বেলেগ দেখিব পাৰে, কাৰণ ইয়াতে এই একচেপ্ট কৰা নাই ব্ৰাউজাৰত। তো আপোনালোকে এইটো ভুলভাৱে নল'ব, সাহিত্যিক হয় এইটো। তো উপন্যাস সম্ৰাট বুলি কোৱা হৈছে ৰজনীকান্ত বৰদলৈদেউ। তো ইয়াৰ পিছতে অলকানন্দা গ্ৰন্থখনৰ বাবে কোনে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? নলিনীৱালা দেৱীয়ে এই অলকানন্দা গ্ৰন্থখনৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে। ইন্দিৰা গোস্বামী কোনজন সাহিত্যিকৰ ছদ্মনাম? এইটো কোনজন হ'ব লাগে একচুৱেলি। তো ইন্দিৰা গোস্বামী কাৰ ছদ্মনাম? তো মামণি ৰহস্যম গোস্বামীদেৱৰে ছদ্মনাম হৈছে ইন্দিৰা গোস্বামী। তো ইয়াৰ পিছতে আছে 13 নম্বৰটো, প্ৰথম পুথিখন কোনখন আছিল যিখনত অসমীয়া ভাষাৰ প্ৰাচীন নিদৰ্শন আছিল? অসমীয়া ভাষাৰ প্ৰাচীন নিদৰ্শন থকা প্ৰথম পুথিখন হৈছে প্ৰহ্লাদ চৰিত্ৰ। তো ইয়াৰ পিছতে আছে বিহগী কবি ৰঘুনাথ চৌধুৰীদেৱে লিখা কবিতা পুথি কেইখন হ'ল? বিহগী কবি ৰঘুনাথ চৌধুৰীদেৱে লিখিছিলে কবিতা পুথি, আৰু সেইকেইখন কি? তো দহিকতৰা আৰু কেতেকী। তো ইয়াৰ লাষ্ট প্ৰশ্নটো, কোনগৰাকী অসমীয়া সাহিত্যিকে 2002 চনৰ কমল কুমাৰী বঁটা লাভ কৰিছিলে? 2002 চনৰ কমল কুমাৰী বঁটা লাভ কৰিছিলে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াদেৱে। তো ইয়াৰ পিছতে ৰিজাল্ট আমি চাব পাৰোঁ, অথবা 3 মিনিট উকলি গ'লে আপোনালোকৰ ৰিজাল্ট নিজে নিজে আহি যাব। তো এতিয়া আমি 2 নম্বৰ কুইজটো এটেম্প কৰিম। তো ইয়াতেও 15টা প্ৰশ্ন আছে, এইকেইটাও যথেষ্ট ইম্পৰ্টেণ্ট, বিশেষকৈ আসাম ছেক্ৰেটৰিয়েটৰ যিটো আসামিজ ছেকশ্যন আছে এই অসমীয়া ভাষাৰ ওপৰত হেৰি, তো সেইটোৰ কাৰণে আপোনালোকে এইখিনি যথেষ্ট ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ বাবে, আৰু তাৰোপৰি অন্যান্য প্ৰশ্ন হিচাপে আপোনালোকে দেখিব পাব অন্যান্য এক্সামত। 14 শতিকাত ৰচিত প্ৰহ্লাদ চৰিত্ৰ পুথিখনৰ কোনজন সাহিত্যিকৰ ৰচনা? পুথিখন কোনজন সাহিত্যিকৰ ৰচনা? তো এই প্ৰশ্নটো আমি অলপ আগতে আলোচনা কৰিছোঁ অকণমান বেলেগ হিচাপে। তো এইখনৰ ৰচয়িতাগৰাকী হৈছে হেম সৰস্বতী। 2 নম্বৰতে আছে কোনখন উপন্যাসৰ আধাৰত নিৰ্মিত অদাৰ্য নামৰ কথাছবিখন? তো এইটো আমি অলপ আগতে পাইছোঁ প্ৰশ্নটো, অদাৰ্য নামৰ যিখন কথাছবি সেইখন এগৰাকী লিখকৰ উপন্যাসৰ আধাৰত নিৰ্মাণ কৰা হৈছিলে, আৰু সেই উপন্যাসখনৰ নাম কি? দঁতাল হাতীৰ উয়ে খোৱা হাওদা। তো ইয়াৰ পিছৰ প্ৰশ্নটো, কি ছদ্ম নামেৰে ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈদেউ জনাজাত? নিৰ্মল প্ৰভা বৰদলৈদেউ জনাজাত নীলা বাইদেউ নামেৰে। ইয়াৰ পিছতে যতীন্দ্ৰনাথ দুৱৰাদেৱৰ কোনখন পুথিয়ে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? কোনখনে
বনফুলে ১৯৫২ চনৰ এখন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দেৱে কোনখন উপন্যাসৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিলে লৰা বন্ধু নামৰ অ' একচুৱেলি ইয়াতে ৰ'ব তো মৃত্যুঞ্জয় নামৰ কিতাপখনৰ বাবে লাভ কৰিছিলে তো ইয়াৰ পিছতে আছে অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি আছিলে তো আমি ইতিমধ্যে পাইছোঁ যে প্ৰথম শিশু আলোচনীখন কোনে উলিয়াইছিলে আৰু সেইখন আছিলে লৰা বন্ধু বিষ্ণু ৰাভাদেৱৰ কোন চনৰ কোন তাৰিখে মৃত্যু হৈছিলে বিষ্ণু ৰাভাদেৱৰ মৃত্যু হৈছিলে ১৯৬৯ চনৰ ২০ জুনত তো ইয়াৰ পিছতে আছে জোনাকৰে ৰাতি অসমীৰ মাটি জিলিকি জিলিকি পৰে শীৰ্ষক ভূপেন হাজৰিকাদেৱৰ ৰচিত গীতটি কোনে গাইছে চাওক এই গীতটি কোনে ৰচিছে বুলিও আহিব পাৰে এতিয়া কোনে গাইছে সুধিছে ইয়াতে কোনে ৰচিছে বুলি ক'লে ডক্টৰ ভূপেন হাজৰিকাদেৱে জোনাকৰে ৰাতি অসমীৰ মাটি জিলিকি জিলিকি পৰে এই গানটো তো ইয়াৰ পিছতে এই গানটো গাইছে কোনে বুলি ক'লে লতা মংগেশকাৰে গাইছে শিলভদ্ৰ ছদ্মনাম কোনজন অসমীয়া সাহিত্যিকৰ আছিলে শিলভদ্ৰ ছদ্মনাম লৈছিলে ৰেৱতী মোহন দত্ত চৌধুৰীদেৱে তো ইয়াৰ পিছতে আছে কোনজন ব্যক্তিয়ে ক্ৰমে সৰ্বভাৰতীয় কথা পুৰস্কাৰ সাহিত্য একাডেমী বঁটা অসম উপত্যকা বঁটা অসম প্ৰকাশন বঁটা এই সকলোবোৰ লাভ কৰিছিলে এই সকলোবোৰ লাভ কৰা ব্যক্তিগৰাকী হৈছে বা সাহিত্যিকগৰাকী হৈছে চন্দ্ৰপ্ৰসাদ শইকীয়াদেৱ তো ইয়াৰ পিছতে আছে পুথি অধ্যয়নে হৈছে বিদ্যা উপাৰ্জনৰ প্ৰধান উপায় তো এইটো নিশ্চয় গমেই পাইছে কোনজন সাহিত্যিকে কৈছে সত্যনাথ পৰাদেৱে কৈছে তো ইয়াৰ পিছতে আছে মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ এটি গুপ্ত নাম আছিলে গুৰুজনাৰ এটি গুপ্ত নাম গংগাধৰ কায়স্থ তো ইয়াৰ পিছতে ১৩ নম্বৰ প্ৰশ্নটো যিটো ইয়াৰ পিছতে হোমেন বৰগোহাঁইদেৱৰ কোনখন উপন্যাসৰ আধাৰত এখন চলচ্চিত্ৰ নিৰ্মাণ কৰা হৈছে হালধীয়া চৰাই বাওধান খাই শীৰ্ষক উপন্যাসখনৰ আধাৰত এখন চলচ্চিত্ৰ নিৰ্মাণ কৰা হৈছে তো ইয়াৰ পিছৰ প্ৰশ্নটো প্ৰথম অসমীয়া পুথিখন কোনখন যিখনে সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰিছিলে সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰা প্ৰথম পুথিখন হৈছে বনফুল এইটো লাষ্ট প্ৰশ্ন ৩০ নম্বৰ জোনাকী যুগৰ ত্ৰিমূৰ্তি নামেৰে জনাজাত ব্যক্তি ৩জনৰ ২গৰাকী হ'ল হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰকুমাৰ আগৰৱালাদেৱ তৃতীয়গৰাকী ব্যক্তি কোন তৃতীয়গৰাকী ব্যক্তি হৈছে ইয়াতে তো অলৰেডি ৩ মিনিট অফাৰ হৈছে তো তৃতীয়গৰাকী আছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱ তো আপোনালোকে বাকীবিলাক কুইজো এটেম্প কৰিব ইয়াতে সকলোবিলাক লিংক দিয়া আছে আৰু আপোনালোকে অতি সোনকালে এই হোম পেজটোত পাই যাব অসমীয়া কুইজ ইংৰাজী কুইজ আসাম হিষ্ট্ৰী সকলো পাই যাব তো ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ৱেবছাইটটো ৰেগুলাৰ ভিজিট কৰি থাকিব আপোনালোকৰ বন্ধু বান্ধৱীসকলকো জনাব এইটোত অসমীয়াতে কুইজ এটেম্প কৰিব পাৰি বুলি ধন্যবাদ